নমস্কার প্রাইম টাইম 18 লৈ স্বাগতম আৰু ষ্টুডিঅত মই পাপৰি আৰু ষ্টুডিঅত মই প্ৰাঞ্জল এতিয়া পিতং খবৰ লোকসভাত পৰাজয়ৰ পাছত বিধানসভালৈ হাজু আসমল 2026ৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বদ্ৰুদ্দিন আসমলে সংখ্যালঘু প্ৰধান এটা সমষ্টিৰ প্ৰাৰ্থী হ'ব বদ্ৰুদ্দিন আসমল 2026ত এআইইউডিএফৰ সন্মুখৰ পৰা নেতৃত্ব দিব আসমলে ধুবুৰীত শোচনীয়ভাৱে পৰাজয় বৰণ কৰাৰ পিছত আসমলৰ নতুন ৰাজনৈতিক অংক 10 লাখতকৈও বেছি ভোটত আসমল পৰাজিত হ'ল ৰকিবুল হোসেনৰ হাতত আৰু তাৰ পাছত এইবাৰ তেওঁ বিধানসভালৈ মন মেলিছে বিধানসভা নিৰ্বাচনলৈ সাজু হৈছে 2026ৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বদ্ৰুদ্দিন আসমলে সংখ্যালঘু প্ৰধান এটা সমষ্টিৰ প্ৰাৰ্থী হ'ব বদ্ৰুদ্দিন আসমল 2026ত এআইইউডিএফক সন্মুখৰ পৰা তেওঁ নেতৃত্ব দিম বুলি উল্লেখ কৰিছে সংখ্যালঘু প্ৰধান এটা সমষ্টিৰ প্ৰতিদ্বন্দ্বিতা কৰিব 2026ত এআইইউডিএফক সন্মুখৰ পৰা নেতৃত্ব দিব ধুবুৰীত শোচনীয়ভাৱে পৰাজয় বৰণ কৰাৰ পাছত আসমলৰ এই ঘোষণা যথেষ্ট তাৎপৰ্যপূৰ্ণ হিচাপে বিবেচিত হৈছে কাৰণ বহুতে ভাবি লৈছিল যে বদ্ৰুদ্দিন আসমল তিনিবাৰৰ যিজন সাংসদ এইবাৰ পৰাজিত হোৱাৰ পাছত হয়তো তেওঁ হতাশাত ভুগিব পাৰে কিন্তু বদ্ৰুদ্দিন আসমলে পূৰ্ণ আত্মবিশ্বাসেৰে কৈছে যে 2026ত আকৌ আমি ঠন ধৰি উঠিম আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা আছে নিউজ ৰুমৰ পৰা লাইভত বিজু ডেকা এই মুহূৰ্তৰ ৰাজনৈতিক এটা ডাঙৰ খবৰেই হ'ল যে বদ্ৰুদ্দিন আসমল বিগত যিটো নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল তেওঁ 18 সংখ্যক লোকসভা নিৰ্বাচন ধুবুৰীত যে যিটো সমষ্টিত তেওঁ তিনিবাৰকৈ জয়ী হৈ যাবলৈ সক্ষম হৈছিল এইবেলি 2024ৰ 18 সংখ্যক লোকসভা নিৰ্বাচনত মুখ চেকেচা খালে 10 লাখ 12 হাজাৰতকৈ অধিক ভোটত তেওঁ ৰকিবুল হোসেনৰ হাতত পৰাজিত হ'ল আৰু ৰাজনৈতিক বিশ্লেষক মহলে আৰু বিভিন্ন পক্ষই দাবী কৰিব বিচাৰে যে বদ্ৰুদ্দিন আসমলৰ ৰাজনৈতিক কেৰিয়াৰ খতম হৈ গ'ল এই লোকসভা নিৰ্বাচনৰ পাছত কিন্তু শেহত যিসমূহ তথ্য আমাৰ হাতত আহিছে যে এআইইউডিএফৰ তৰফৰ পৰা আমাৰ এক বিশেষ সূত্ৰৰ পৰা তথ্য আহিছে যে বদ্ৰুদ্দিন আসমলে 2026ৰ নিৰ্বাচনৰ বাবে তেওঁ নেতৃত্ব ল'ব আৰু নগাঁও লোকসভা সমষ্টিৰ এটা বিধানসভা নহ'লে ধুবুৰী লোকসভা সমষ্টিৰ অধীনৰ এটা বিধানসভা সমষ্টিৰ পৰা তেওঁ 2026ত নিৰ্বাচন খেলাৰ বাবে মনস্থ কৰিছে আৰু সেই হিচাপত তেওঁ গোটেই দলটোক নেতৃত্ব দিব আৰু সমূহৰ পৰা 2026ত এআইইউডিএফক তেওঁ নেতৃত্ব দি লোকসভা বিধানসভা নিৰ্বাচনত তেওঁ প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে আগবাঢ়ি আহিব আৰু এই ক্ষেত্ৰত তেওঁ ইতিমধ্যে কাম আৰম্ভ কৰিছে এক ব্লু প্ৰিণ্ট ইতিমধ্যে বদ্ৰুদ্দিন আসমলে আৰম্ভ কৰিছে মুঠতে যিসকলে ভাবিছিল যে বদ্ৰুদ্দিন আসমলৰ ৰাজনৈতিক কেৰিয়াৰ এই 18 সংখ্যক লোকসভা নিৰ্বাচনত পৰাভূত হোৱাৰ পাছত শোচনীয়ভাৱে 10 লাখ 12 হাজাৰতকৈ অধিক ভোটত তেওঁ ৰকিবুল হোসেনৰ হাতত পৰাজিত হোৱাৰ পাছত ভবা হৈছিল যে ৰকিবুল বদ্ৰুদ্দিন আসমলৰ ৰাজনৈতিক কেৰিয়াৰ খতম কিন্তু নহয় যে বদ্ৰুদ্দিন আসমলে শেহতীয়াকৈ সিদ্ধান্ত গ্ৰহণ কৰিছে যে 2026ত বিধানসভা নিৰ্বাচন আহি আছে আৰু সেই নিৰ্বাচনত তেওঁ সমূহৰ পৰা দলক নেতৃত্ব দিব মানে বিজু ডেকা যদি বদ্ৰুদ্দিন আসমলে এই স্থিতিটো নলয় স্বাভাৱিকতে তেওঁ দলটো বিপৰ্যয় গ্ৰহণ কৰিব দলটো একেবাৰে নোহোৱা হৈ যাব পাৰে বুলি বিভিন্নজনে সন্দেহ প্ৰকাশ কৰিছিল আৰু দলীয় বিধায়কসকল যাতে কংগ্ৰেছত বা অন্য দলত গুচি নাযায় তাৰ বাবে বদ্ৰুদ্দিন আসমলে স্বাভাৱিকতে এইটো কৰিবই লাগিব নহয় জানো হয় ডেফিনেটলি তেওঁলোকৰ যি দলীয় যি সিদ্ধান্ত সেই দলীয় সিদ্ধান্তসমূহ ৰাজহুৱা কৰা হোৱা নাই কিন্তু তেওঁলোকে মাৰাথন বৈঠকত মিলিত হৈছিল লোকসভা নিৰ্বাচন ফলাফল ঘোষণা হোৱাৰ আগত আৰু লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণা হোৱাৰ পাছতো তেওঁ বহুকেইখন দলীয় বৈঠকত মিলিত হৈছিল আৰু পাছত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কিন্তু সিদ্ধান্তসমূহ ৰাজহুৱা কৰা হোৱা নাই কিন্তু এটা কথা ঠিক যে 2006চনতে এইগৰাকী বদ্ৰুদ্দিন আসমলে দুটাকৈ বিধানসভা সমষ্টিত চাউথ চালমাৰ আৰু যমুনামুখৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু দুয়োটা সমষ্টিতে তেওঁ জয়ী হৈ গৈছিল পৰৱৰ্তী সময়ত 2009ত যেতিয়া লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল তেওঁ ধুবুৰীৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি লোকসভাৰ মজিয়ালৈকে গৈছিল পৰৱৰ্তী সময়ত তেওঁ 2014ত 3টাকৈ লোকসভা সমষ্টিত তেওঁলোকৰ প্ৰাৰ্থী জয়ী হৈ যাবলৈ হ'ল ধুবুৰীত বদ্ৰুদ্দিন আসমল নিজে ৰাধেশ্যাম বিশ্বাস কৰিমগঞ্জ আৰু বৰপেটাৰ পৰা সিৰাজুদ্দিন আসমল জয়ী হৈ যাবলৈ সক্ষম হৈছিল এইটো এই ৰাজনৈতিক দলটো যাতে 26ৰ নিৰ্বাচনলৈকে ধৰি থাকিব পৰা যায় সবল কৰি ৰাখিব পৰা যায় তেওঁলোকে যিবোৰ বৈঠকত মিলিত হোৱাৰ লগতে এখন সংবাদমেলৰ আয়োজন কৰিছে আৰু এই ক্ষেত্ৰত তেওঁ যিহেতু হাৰ মনা নাই সেয়া কথা এইকাৰণে বুজিব পাৰি মাথো দুদিন হৈছে কিন্তু তেওঁলোকে এটা কথা উল্লেখ কৰিছে যে ধুবুৰীত কিয় হাৰিবলগীয়া হ'ল ক'ত তেওঁলোকৰ সেই ভেটি তেওঁলোকৰ মজবুত হৈ নাথাকিল ক'ত খহিল সেই দুৰ্গ তাৰ তেওঁলোকে পৰ্যালোচনা কৰিব বুলিও ইতিমধ্যে কৈছে অৰ্থাৎ তেওঁ গ্ৰাউণ্ডৰ পৰাই নিজৰ কাম ইতিমধ্যে আৰম্ভ কৰি পেলাইছে 26ৰ বাবে
ডেফিনেটলি ইতিমধ্যে তেওঁলোকে তেওঁলোকৰ যিসমূহ বিধায়ক আছে সেই বিধায়কসকলে নিজৰ নিজৰ সমষ্টিত তেওঁলোকৰ দলীয় কৰ্মীৰ সৈতে আৰু ৰাইজৰ সৈতে বাৰ্তালাপ আৰম্ভ কৰিছে বুলি তথ্য আহিছে। কিন্তু তেওঁলোকৰ দলৰ মাজতে বদৰীনাথ মলে যে পুনৰ 2026ত নেতৃত্ব সমূহৰ পৰা নেতৃত্ব লৈ বিধানসভাৰ কোনো এটা সমষ্টিত সংখ্যালঘু প্ৰধান সমষ্টিত প্ৰতিনিধিত্ব কৰিব সেই কথা কিন্তু ৰাজহুৱা কৰা নাই। তেওঁলোকৰ ভিতৰুৱা এটা সূত্ৰৰ তৰফৰ পৰা সদৰি কৰা হৈছে আমাৰ হাতত পৰা তথ্যমতে তেওঁ 2026ত সমূহৰ পৰা নেতৃত্ব দিব। শক্তিশালী স্থিতি এবাৰ দেখিবলৈ পোৱা গৈছে, গতিকে তেনেকুৱা ধৰণৰ অংক নহবনে বাৰু? হয়, বৰাগভেলী দুগৰাকী বিধায়কক তেওঁলোকৰ তৰফৰ বা দলৰ তৰফৰ পৰা দলীয় অনুশাসন ভংগ কৰাৰ অপৰাধত চৌকছ জাৰি কৰা হৈছিল আৰু তেওঁলোকে যিখিনি উত্তৰ দিছিল কাৰণ দৰ্শোৱা জাননীৰ উত্তৰ সেইখিনি সন্তুষ্ট নহয়। এই বিষয় লৈ পেলাই চিন্তা চৰ্চা চলি আছে আৰু তেওঁলোকৰ গৰাখহনীয়া যাতে নহয় লোকসভা নিৰ্বাচনৰ ফলাফলৰ পাছত সেইটোক লৈ পেলাই তেওঁলোকে চিন্তন বৈঠকত আৰম্ভ কৰিছে। নিশ্চয় বিজু, আৰু সমান্তৰালভাৱে বন্ধ কৰিবলগীয়া বিষয় এইবাৰ সকলোৱে কৈ আছে যে সংখ্যালঘু ভোটবোৰ কংগ্ৰেছলৈ গুচি গৈছে আৰু সেইটোৱে যদি হয় সংখ্যালঘু যিসকল ভোটাৰ আছে তেওঁলোকে বিকল্প হিচাপে এতিয়া কংগ্ৰেছকে বাছি লৈছে, তেনেহ'লে হয়তো আগন্তুক দিনত কিছু প্ৰত্যাহ্বান হ'ব পাৰে। আমিও লক্ষ্য ৰাখিম এই বিষয়টোৰ ওপৰত। বিজু, এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। মুঠতে বদৰী দাস বোলে 2026ৰ বাবে এতিয়া নিজকে সাজু কৰিছে, তেওঁৰ নেতাসকলক সাজু কৰি তুলিছে। আৰু কোকৰাঝাৰত দুই ফৌজৰ মাজত প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হৈছে। মাৰপিটত গুৰুতৰভাৱে আহত হৈছে 11 জনকৈ লোক। ই এম অৰূপ কুমাৰ দেৰ সন্মুখতে মাৰপিটৰ ঘটনা। ভূমি বিবাদক লৈ সংঘাত দুয়োটা ফৌজৰ মাজত। কোকৰাঝাৰৰ নামাপাৰাত সংঘটিত হৈছে এই ঘটনাটো দেখুৱাইছো বিজুৱে চাইছে। দুটা পক্ষৰ মাজত মাটি বাৰী সংক্ৰান্তীয় সংঘাত, ভূমি বিবাদক লৈ সংঘাত কোকৰাঝাৰৰ নামাপাৰাত সংঘটিত হৈছে এই ঘটনাটো। দুই পক্ষৰে হাতত লাঠি জোং লৈ তেওঁলোক আগবাঢ়ি আহিছে আৰু তাৰ মাজত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টাও কৰা হৈছে। 11 জনকৈ লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। আঘাতপ্ৰাপ্তসকলক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। ই এম অৰূপ কুমাৰ দেৰ সন্মুখতে এনেধৰণে হতাহতি লাগিছে, হতাহতি লিপ্ত হৈছে বুলি কৈছে। কেইবাজনো গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছে, পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৰ হাতত ধৰি আগবাঢ়িব নৰেন্দ্ৰ মোদী। এন ডি এৰ বৈঠকত মোদীলৈ সমৰ্থন টিডিপি আৰু জে ডি ইউৰ দুই মুৰব্বীৰ। এইবাৰ ইফাল সিফাল নহয় বুলি কথা দিলে ৰাজনীতিৰ দৰদাম কৰাত পাকৈত নীতিশ কুমাৰে। কুমাৰৰ সমৰ্থন, বাবুৰো সন্মতি। বাবু কুমাৰৰ হাতত ধৰি মোদী যাব আগবাঢ়ি। এইবাৰ ইফাল সিফাল কোনো নহয় ঘোষণা কৰিলে নীতিশ কুমাৰে। अब पूरा भरोसा है कि जो कुछ भी बचा है अगली बार ये सब पूरा कर देंगे और जो भी हर राज्य का है और हम लोग पूरे तौर पर सब दिन इनके साथ रहेंगे और पूरे तौर पर जो कुछ भी है आज जिस तरह से भी ये करेंगे बहुत अच्छा है। और आप जान लीजिए कि कुछ लोग हम लोगों को तो अब लगता है कि अगली बार जो आप आइएगा ना तो इस बार हम देखें कि कुछ इधर उधर कुछ जीत गया है, अगली बार सब हारेगा, हमको पूरा भरोसा। শুকুৰবাৰে সংসদৰ চেণ্ট্ৰেল হলত ভাৰতৰ ৰাজনীতিৰ দুই প্ৰবীণ কিং মেকাৰ নীতিশ কুমাৰ আৰু এন চন্দ্ৰবাবু নাইডুৱেও নৰেন্দ্ৰ মোদীলৈ ঘোষণা কৰিলে সমৰ্থন। নীতিশ কুমাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ চৰণ চুই কৰিলে সেৱা। এন ডি এৰ বৈঠকত নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী পদৰ নেতা হিচাপে সমৰ্থন অন্ধ্ৰপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা টি ডি পিৰ নেতা চন্দ্ৰবাবু নাইডুৰ।
নিজৰ ভাষণত নাইডুৱে কয় মোদীয়ে ভাৰতক গ্লোবেল পাৱাৰ হাউচলৈ ৰূপান্তৰ কৰিছে। নৰেন্দ্ৰ মোদী জি ফোকাসড এণ্ড ডেডিকেটেড এপ্ৰোচ হেজ ট্ৰান্সফৰ্মড দি নেচন ইনটু এ গ্লোবেল পাৱাৰ হাউচ। I have seen so many leaders. I can give entire credit for Narendra Modi ji for making India proud globally. That is his biggest achievement for the country. Now, under his leadership, we have reached 5th largest economy in the world. Now, we are confident during this tenure, he is going to make India third largest economy in the world. ভাৰতে সঠিক সময়ত সঠিক নেতা লাভ কৰিছে। এয়া ভাৰতৰ বাবে এক ডাঙৰ সুযোগ আৰু আমি এই সুযোগ হেৰুৱালে চিৰদিনলৈ এনে সুযোগ আৰু নাহিব। নৰেন্দ্ৰ মোদী জি ইজ হেভিং এ ভিশন এণ্ড অলছো ইজ হেভিং এ জিল এণ্ড অলছো ইজ এক্সিকিউশ্যন is very perfect and also is executing all his policies with a true spirit, always to have a leader. Right time is a great asset for the nation. Today India is having a right leader, right time, that is Narendra Modi. নাইডুৰ মন্তব্য, আপুনি দেখা সকলো সপোন সাকাৰ হ'ব পাৰে মোদীৰ দিনত, কাৰণ মোদীৰ আছে সেই দূৰদৃষ্টি আৰু উদ্যম। মোদীয়ে সকলো কাম সম্পূৰ্ণ নিখুঁতভাৱে সমাপন কৰিব পাৰে। সেয়ে অতি গৌৰৱেৰে মই মোদীৰ নামটো প্ৰধানমন্ত্ৰী পদৰ বাবে প্ৰস্তাৱ কৰিছোঁ বুলি মন্তব্য কৰিলে নাইডুৱে। আই প্ৰাউডলি প্ৰপোজ দি নেম অফ শ্ৰী নৰেন্দ্ৰ মোদী জী on behalf of Telugu Desam Party for the post of Prime Minister of this great nation. Through his vision of Sabka Saath, Sabka Vikas and Vikasit Bharat, and through the collective efforts of NDA, we can become a zero poverty nation. That is possible only নাইডুৰ লগতে মোদীক প্ৰধানমন্ত্ৰীৰূপে সমৰ্থন কৰিলে বিহাৰৰ মুখ্যমন্ত্ৰী তথা জে ডি ইউ দলৰ মুৰব্বী নীতিশ কুমাৰে। আমি সকলো নৰেন্দ্ৰ মোদীৰ লগত থাকিম বুলি উচ্চস্বৰে ঘোষণা কৰি নীতিশ কুমাৰে কয় যে এই কাৰ্যকালত আধৰুৱা সকলো কাম সম্পূৰ্ণ কৰিব মোদীয়ে। বিহাৰৰ বাকী থকা সকলো কাম এইবাৰ সম্পূৰ্ণ হ'ব। পুৰা ভৰসা হে কি জো কুছ ভি বচা হে আগলি বাৰ য়ে সব পুৰা কৰ দেংগে। जो भी हर राज्य का है और हम लोग पूरे तौर पर सब दिन इनके साथ रहेंगे तो सब लोग ठीक हैं। हम मिलकर के सब लोग चलेंगे और हम लोग पूरा आपके साथ रहेंगे और आप पूरे देश को कितना आगे बढ़ाएंगे ये बहुत खुशी की बात होगी। यही हम लोगों को कहना है। इधर उधर कोई करना चाहता उसको कोई लाभ नहीं है। इसीलिए मैं आपका अभिनंदन करता हूं और आपके नेतृत्व में सब लोग काम करेंगे, सब लोग चलेंगे इन्हीं सपनों के साथ। और आप सब लोग इतना खुशी हैं, सब पार्टी के लोग, मैं उनका भी अभिनंदन करता हूं और यही कहूंगा कि हम सब लोग इनके साथ रहेंगे और एक साथ होकर के जो कुछ भी करेंगे इनकी बात को मानते हुए हम लोग आगे चलेंगे इन्हीं सपनों के साथ। बहुत बहुत धन्यवाद। ভাষণৰ মাজতে ইণ্ডিয়া এলায়েন্সক কটাক্ষ কৰিবলৈ নিদিলে নীতিশ কুমাৰে। ये सब बिना मतलब का बात बोल बोल करके, बिना मतलब का बात बोल बोल करके क्या किया है? और ये सब कोई काम किया है? उन लोगों ने आज तक कोई काम नहीं किया, देश की कोई सेवा नहीं की है। लेकिन आपने इतनी सेवा की है और उसके बाद इस तरह से हुआ है, तब इस बार फिर जो मौका मिला है तो इस मौका के बाद आगे अब उन लोगों के लिए कोई गुंजाइश नहीं रहेगा, वो सब खत्म हो गया। बिहार आज देश बहुत आगे बढ़ेगा। न्यूज डेस्क रिपोर्ट, न्यूज 18, असम नॉर्थ ईस्ट।
साथी ইতিহাস রচিবলৈ সাজু নরেন্দ্র মোদী। ন জুনত তৃতীয়বারের বাবে দেশের প্রধানমন্ত্রী রূপে শপথ লব নরেন্দ্র মোদিয়ে। জওহরলাল নেহরুর পাছত একেরাহে তৃতীয়বারলে প্রধানমন্ত্রী হব মোদী। 73 বছরীয়া নরেন্দ্র মোদী হব দেশের অষ্টাদশ লোকসভার প্রধানমন্ত্রী। ভারত মাতা কি ইতিহাস সৃষ্টি করে তৃতীয়বারলে প্রধানমন্ত্রী হব নরেন্দ্র মোদী। মই নরেন্দ্র দামোদর দাস মোদী ঈশ্বর কি শপথ লেতা হু। 9 জুনত তৃতীয়বারের বাবে প্রধানমন্ত্রী রূপে শপথ লব মোদী। ভারত কে সংবিধান কে প্রতি সচ্চি শ্রদ্ধা আর নিষ্ঠা রাখুঙ্গা। নরেন্দ্র মোদী আর এনডিএ সরকারের হ্যাট্রিক। এনডিএর নবনির্বাচিত সাংসদের বৈঠকত সর্বসম্মতিক্রমে মোদী নির্বাচিত হল এনডিএর প্রধানমন্ত্রী পদর নেতারূপে। 73 বছরীয় নরেন্দ্র মোদিয়ে দেশের অষ্টাদশ লোকসভার প্রধানমন্ত্রী রূপে শপথ লব দেওবারে। মই সংঘ কে প্রধানমন্ত্রী কে রূপ মে আপনে কর্তব্য কা শ্রদ্ধাপূর্বক আর শুদ্ধ অন্তঃকরণ সে নির্বহন করুঙ্গা। জওহরলাল নেহরুর পিছতে একেরাহে তৃতীয়বার প্রধানমন্ত্রী হওয়া দেশের দ্বিতীয়গী প্রধানমন্ত্রী হল নরেন্দ্র মোদী। সংবিধান সদন অর্থাৎ পুরনি সংসদ ভবনের সেন্ট্রেল হলত অনুষ্ঠিত হওয়া সংসদীয় বৈঠকত এনডিএর নেতা হিসাবে মোদীর নাম প্রস্তাব করে রাজনাথ সিংহে। ভারতীয় জনতা পার্টি কে সংসদীয় দল কে নেতা এবং এনডিএ কে সংসদীয় দল কে নেতা লোকসভা কে নেতা কে রূপ মে মাননীয় নরেন্দ্র মোদী জি কে নাম কা প্রস্তাব করতা। রাজনাথ সিংহর প্রস্তাবক সমর্থন জানায় অমিত শাহ আর নীতিন গাডকারিয়ে। নিজের ভাষণত রাজনাথ সিংহে কয় 1962 সনের পিছত নরেন্দ্র মোদী ইতিহাস রচিছে। সারি দুনিয়া কো ইয়ে ভরসা হো গিয়া হ্যায় কি ভারত দেশ विकसित होने के साथ साथ समूचे विश्व को नेतृत्व और नई दिशा देने का सामर्थ्य रखता है। और साथियों, आज देश अपने आप को दशकों के लिए नहीं बल्कि सदियों के लिए मजबूत बनाने की दिशा में अग्रसर हो चुका है। मैं मानता हूं कि इस काम को और अधिक गति देने के लिए मोदी जी से बेहतर और कोई दूसरा नाम नहीं हो सकता। इसलिए आनंद गडकरी कल निजर कामेरे सकुके प्रभावित करते मोदी। উল্লেখযোগ্য যে এনডিএর এই বৈঠকত উপস্থিত থাকে বিহারের মুখ্যমন্ত্রী নীতিশ কুমার আর টিডিপির মুরব্বী এন চন্দ্রবাবু নাইডু, শিবসেনার একনাথ সিন্ডে, এলজেপি নেতা চিরাগ পাসওয়ানও বৈঠকত উপস্থিত থাকে। সবই নবনির্বাচিত লোকসভা কে মাননীয় সাংসদ সদস্য কা স্বাগত করতে হুয়ে মে মেরে প্রধানমন্ত্রী আদরণীয় নরেন্দ্র মোদীজি কো বধাই দেতা হুঁ। বৈঠকের পিছতে নরেন্দ্র মোদী তথা বিজেপি নেতৃত্ব জ্যেষ্ঠ বিজেপি নেতা লালকৃষ্ণ আদবানী, মুরলী মনোহর যোশী, প্রাক্তন রাষ্ট্রপতি রামনাথ কোবিন্দক সাক্ষাৎ করে আশীষ গ্রহণ করে। তার পিছতে রাষ্ট্রপতি দ্রৌপদী মুর্মুক সাক্ষাৎ করে সরকার গঠনের দাবি জানায় মোদী। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। এনডিএক ভারতের ইতিহাসের সবাতুক সফল মর্চা বলে অভিহিত করলে নরেন্দ্র মোদিয়ে। নেতা নির্বাচনের পাছত এনডিএর তিন দশকর যাত্রা স্মরণ করলে মোদিয়ে সংখ্যাগরিষ্ঠতার দেশ চলাবলে সর্বসম্মতির প্রয়োজন বলে মন্তব্য করে নরেন্দ্র মোদিয়ে। ভারতের ইতিহাসের আটাইতক সফল মর্চা হল এনডিএ। শুক্রবারে সংসদের সেন্ট্রেল হলত এই মন্তব্য প্রধানমন্ত্রী নরেন্দ্র মোদীর। 2024 লোকসভা নির্বাচনের জয় হয়েছে এনডিএর মহাবিজয়। এনডিএ
এনডিআর প্রধানমন্ত্রী পদর প্রার্থী রূপে আনুষ্ঠানিকভাবে নির্বাচিত হওয়ার পিছতে এনডিএক দেশের আটাইতক সফল মর্চা বলে অভিহিত করে মোদিয়ে এনডিএর সকল অংশীদারী দলক জ্ঞাপন করে ধন্যবাদ। ये सबसे सफल अलायंस है। पांच पांच साल के तीन टर्म सफलतापूर्वक पार किए हैं और अलायंस चौथे टर्म में एंटर कर रहा है कि एनडीए ये सत्ता प्राप्त करने का या सरकार चलाने का कुछ दलों का जमावड़ा नहीं है। ये राष्ट्र प्रथम की मूल भावना से नेशन फर्स्ट के प्रति कमिटेड वैसा ये समूह है। लेकिन आज मैं कह सकता हूं कि भारत की राजनीतिक व्यवस्था में एक ऑर्गेनिक अलायंस है। দেশ চলাবলৈ যিদৰে সংখ্যাগরিষ্ঠতার প্রয়োজন একেদরে দেশ চলাবলৈ সর্বসন্মতিরও প্রয়োজন বলে উল্লেখ করে মোদিয়ে এনডিএর তিনি দশকের যাত্রা স্মরণ করে। পাঁচ পাঁচ সাল কে তিন টার্ম সফলতাপূর্বক পার কিয়ে হ্যাঁ আর অ্যালায়েন্স চৌথে টার্ম মে এন্টার কর রহা হ্যায়। बीते 10 वर्षों में हमने एनडीए की उसी विरासत उसी मूल्यों को लेकर के निरंतर आगे बढ़ने का और देश को आगे बढ़ाने का कि एनडीए का जो लोग दिखते हैं ना उसमें कॉमन चीज नजर आती है और वो है गुड गवर्नेंस। इन सब ने अपने अपने समय में अपने अपने कार्यकाल में जब जब जहां सेवा करने का मौका मिला है गुड गवर्नेंस ये अपने आप पर्यायवाची बन जाता है। और बाकी भी जो फिर पार्टी के वरिष्ठ नेता भी दक्षिण भारत एनडीएर प्रति समर्थन बढ़ी से कर्नाटक तेलंगाना तमिलनाडु केरलार जनताय समर्थन दिसे एनडीए এনডিএর প্রধানমন্ত্রী পদর নেতা হিসাবে পুনের দায়িত্ব দিয়াটো মোদির প্রতি সকলোরে বিশ্বাস থাকাটো প্রতিপন্ন করেছে বলে মন্তব্য করে মোদিয়ে। এই বিশ্বাসেই মূর বাবে আটাইতক ডাঙর পুঁজি বলে মন্তব্য করা মোদিয়ে কয় যে যিকোনো পরিস্থিতিতে আমি দেশক আগুয়ে নিবলৈ নিরন্তর প্রয়াস করিম। আই ক্যান গিভ এন্টায়ার ক্রেডিট ফর নরেন্দ্র মোদি জি ফর মেক ইন্ডিয়া প্রাউড। তারিফ কি উনকে সক্ষম নেতৃত্ব মে জিস তরহ সে দুনিয়া মে भारत की साख बढ़ी है उसकी चर्चा हुई ये आशा जताई गई कि निरंतर भारत प्रगति करता रहेगा। तो हम उन तस्वीरों को देखेंगे इस तस्वीर का इंतजार हम देख रहे थे कि परसों से था कि जब दावा पेश किया जाएगा औपचारिक तौर पर और राष्ट्रपति द्रौपदी मुर्मू आमंत्रित करेंगी प्रधानमंत्री नरेंद्र मोदी को नई सरकार के गठन के लिए। चूंकि जब जो आप देखें कार्यवाहक प्रधानमंत्री के तौर पर प्रधानमंत्री नरेंद्र मोदी कार्य कर रहे हैं और जब हमने देखा था कि अंतिम बैठक हुई थी कैबिनेट की और जब लोकसभा को भंग करने की सिफारिश की गई और मंत्रिपरिषद से प्रधानमंत्री नरेंद्र मोदी सिफारिश की गई उसके बाद राष्ट्रपति या नरेंद्र मोदी साक्षात खबर हम जानसो सरकार गठन दाबी जानाले राष्ट्रपति यह मुहूर्त खबर राष्ट्रपति एनडीएर समर्थन पत्र और सांसद तालिका प्रदान कर देशर प्रधानमंत्रीगढ़ एनडीएर बहुकेज नेताओ उपस्थित थके 9 जून तृतीय बार प्रधानमंत्री शपथ लब नरेंद्र मोदी और राष्ट्रपति साक्षात कर पाशत प्रधानमंत्री नरेंद्र मोदी यह कथा उल्लेख कर नरेंद्र मोदी इतिम्य राष्ट्रपति साक्षात कर सरकार गठन दाबी जाना राष्ट्रपति ইতিমধ্যে সরকার গঠনের দাবি জানালে রাষ্ট্রপতিক রাষ্ট্রপতিক এনডিএর সমর্থন পত্র আর সাংসদের তালিকা প্রদান করলে নরেন্দ্র মোদিয়ে এনডিএর বহুকেজন নেতাও উপস্থিত থাকে নরেন্দ্র মোদীর সঙ্গে 9 জুন তৃতীয়বার প্রধানমন্ত্রীর শপথ লব নরেন্দ্র মোদিয়ে আর ইতিমধ্যেই রাষ্ট্রপতিক সাক্ষাৎ করেছে নরেন্দ্র দামোদর দাস মোদিয়ে। আর কেবাগৰাকীও এনডিএর নেতা উপস্থিত আছে 9 জুন তৃতীয়বার প্রধানমন্ত্রীর শপথ লব মোদিয়ে। আর এই মুহূর্তে কিছু ভিজুয়ালস দেখাইছো আমি রাষ্ট্রপতি সাক্ষাৎ করেছে দ্রৌপদী মুর্মু সাক্ষাৎ করেছে আর সরকার গঠনের দাবি জানাইছে।
लखीमपुर बंगालमरार कुख्यात नकल सून और जालनोट चक्र साहिल गेंगे गुवाहाटीत खुली से कर्पोरेट कार्यालय राजधानी गुवाहाटी कर्पोरेट अफिशत बहि प्रवंचनार जाल मिले साहिल गेंगे सजु कर भयंकर ब्लू प्रिंट एकांश आरक्षी और अधिवक्त हाथ कर मिले से लुंठन जाल मीना मालिक गुलजार भाईजान भयंकर ब्लू प्रिंट মানে বহুত আহিব বিচাৰি আছে বহুত নাম আছে মই নকও গুলজার আছে ভাইজান আছে ইন্দাজুল আছে ঢেৰ মানুহ আছে মানুহ অভাৱ নাই হানিফ আছে হানিফা কত মানুহ আছে লম্বুচৈতে মানুহ কথা বিচাৰিছে নিৰমহুত কালিয়া কৈ আছে নগাঁৱৰ পৰা মানুহ কৈ আছে কালাম কৈ আছে কুৰবান কৈ আছে গুৱাহাটীৰ ভাড়াঘৰত ঘাটি পাতিছে কুখ্যাত অপৰাধীয়ে সাহিল গেঙৰ কৰ্পৰেট অফিচত বিপদজনক পৰিকল্পনা राजधानी প্রথমে আপোনালোক শুনাই লৈছো এই নেক্সাসটোৰ ফোনৰ কথোপকথন নাও দিব লাগে নাও দিম দুপিষ্টা দিব লাগে দুপিষ্টা দিম রুম নিম জায়গা দিম কাম করিবে বাকি যোগান মই ধরিম কিন্তু এটো কোনো কম পাব নোৱাৰে যে এতিয়া বৰ্তমান সাহিল আৰু মালিক মিনা এটাই হয় এটো কথা কোনো কম পাব নালাগে আৰক্ষী অধিবক্তাক মেনেজ কৰি চক্ৰটোৱে চলাইছে নকল খুন জালনোটৰ বেহা হয় একাংশ আরক্ষী আর উকিলক হাতর মুঠিত রাখি এই বাঙালমারার চক্রটোয়ে গুয়াহাটীত পাতিছে প্রবঞ্চনার ভয়ঙ্কর কারবার নিউজ এইটিনের বাতরিয়ে পোহরলে অনা এই চক্রটোর ভয়ঙ্কর পরিকল্পিত অধ্যায় এতিয়া হয়েছে ফাদিল এতিয়া মানুষ নাই কাম তো চলি আছে মূল লড়ারে আদি পাঁচটা লড়ারে কাম ডেইলি চলি আছে সোনার কই আর পোসার কই সোনার কাম তো কম চলছে এবার সোনার কাম বন্ধ আছে জিপি সিঙে আরক্ষী সঞ্চালক প্রধানের দায়িত্ব লৈ লক্ষিমপুরের বঙালবুড়ার নকল সোণ আর জালনোটর ঘাটি উৎখাত করিলে ঠিকই পিছে সলনি নহল সাহিল মালেক মীনা ইমতাদুল ভাইজানৰ চৰিত্ৰ জেলৰ পৰা ওলাই আহি পুনৰ দুই নম্বৰী কাৰবাৰত নামিছে বঙালমৰা গেং পইচাটো তই মাৰিবি নাওখন দিবি পাৰ্টিক ধৰি মই জেলত ভৰাই দিম ল'ৰাটো গমে না পইচা দিছে না দিয়া নাই আৰে পাৰ্টিক ধৰোঁতে মোবাইল চুইচ অফ কৰি পাঁচ দিন মালেও গৈ দিছে যি ক'ব লাগে কম মালেও গৈ দিছে পাৰ্টি গোটেই দিছে চব জেলত 10 লাখ মাৰি 14 দিন শেষ কৰি মই জেলৰ পৰা ওলাই আহিলো পইচাটো চবটো জেলত থানাতে গুৱাহাটীৰ বশিষ্ঠ বেলতলা খানাপাৰা কটাহবাৰীত থাকি এতিয়া এই চক্ৰটোৱে নিৰ্বিঘ্নে চলাই গৈছে প্ৰবঞ্চনাৰ জালখন আৰক্ষীৰ কেছ ডায়েৰী নিয়ন্ত্ৰণ শীঘ্ৰে জেলৰ পৰা ওলাই অহালৈ ফিটিং থাকে উকিল মুঠতে হাইটেক কারবার গুৱাহাটীৰ ভাড়াঘৰত থাকি সহজে টকা ঘটা এই চক্ৰটোৰ বিৰুদ্ধে পুনৰ কঠোৰ হোৱা দৰকাৰ অসম আৰক্ষীৰ কেৱল গুৱাহাটীয়ে নহয় তেজপুৰ নগাঁৱত থাকিও নিজৰ নেটৱৰ্ক বিয়পাইছে শক্তিশালী চক্ৰটোৱে দুৰ্ধৰ্ষ অপৰাধীৰ গেংটোৰ এই কুখ্যাত নেক্সাছৰ জালখন সবিশেষ আমি ফালিল কৰাৰ পিছত এতিয়া কি ক'ব আৰক্ষী সঞ্চালক প্ৰধান অথবা গুৱাহাটীৰ আৰক্ষী আয়ুক্ত গুৱাহাটীৰ প্ৰতিপাংকৰ দাস নিউজ 18 অসম নৰ্থ ইষ্ট।